নাৰিকলৰ পাৱাৰটো আকৌ এবাৰ চেক কৰি লওঁ। খাতৰা মানে মোৰ বেয়া খাতৰা আৰু মানে চিকুৰ চিকুৰ কিন্তু বেয়া খাতৰা দৌৰে মানে এবাৰ চেক কৰোঁ পাৱাৰটো। কি খবৰ আপোনালোকৰ? আকৌ নতুন এটা ভিডিঅ' সদায় আপোনালোকক শ্বৰ্ট আহিলোঁ। তো ভিডিঅ'টো আগলৈ চাই থাকক। এতিয়া কাম এটা আছে, টাউনৰ ছাইডে গৈ আছোঁ আৰু। তো বাইকখন কেনেকুৱা লাগিছে কমেণ্ট এটা কৰিব। এবাৰ চেক কৰি লওক লীলাবাৰী এয়াৰপোৰ্ট। তো
বাইকৰ এবা ভিউটো চাই লওক, বাইকৰ ৰিভিউটো চাই লওক এবাৰ। কি মজা আৰু পিকআপটো মানে জেগাত লৈ আৰু নক'বই আৰু মজা আছে বাইকখন। বাইকৰ চাউণ্ডটো চেক কৰক, চাউণ্ডটো দিওঁ। বাইকৰ চাউণ্ড মজা আছে মানে পুৰা, ডিবি কিলাৰ খোলা নাই হ'লেও চাউণ্ড বহুত আছে। শুনিলে কেনেকুৱা লাগিলে কমেণ্ট কৰক। চাউণ্ড মজা আছে, বেক চাইডটো চাই লওক এবাৰ। থৈজন আমাৰ দাদাজন বাইক পুৰা মানে পুৰা পালে মানে জোচ দি যায় আৰু, বেটাৰ ভালাত লাগিছে। অলপ গৈ থাকোঁ, পিছত আকৌ লগ পাই থাকিম। কেঁচা আছিলে, এতিয়া পকা হৈ গ'ল পুৰা। বাইক চাইক মানে ফালিবলৈ একদম মজা হৈ আছে। বাইকখিনিয়ে মানে চবেই লাহেকৈ নাযায়, মানে স্পীড যায়, এক্সিডেণ্টো হৈয়ে থাকে এইবিলাক। কেনেকৈ লাহেকৈ চলাব, লাহেকৈ চলাব ভাল আৰু। তো আমি একদম অলপ পানী দি পেলাই থাকোঁ, অলপ চলপ কেতিয়াবা ফালি দিওঁ আৰু ৰাস্তাই দেখি। ৰাস্তাটো বহুত মজা হৈ আছে, চাওক ফালিবলৈ বেয়া মজা হৈ আছে। ৰিভিউ কৰিবলৈ কাকৈ যাবলৈ পাৰে, এতিয়া ৰাস্তাও ভাল হৈ গ'ল, কৰিব পাৰিব আৰু। চাইছে কাকৈ ঘূৰি থাকে মানুহবিলাক।